Hello students, welcome back to the channel. মই কল্পজ্যোতি বৰা আৰু আজিৰ এই ভিডিঅ'ত আমি ক্লাছ 10 ৰিভিজন চেপ্টাৰৰ এক্সাৰচাইজ R2 ডিছকাছ কৰিম। ইয়াত আমি R2ৰ কুৱেশ্যন নম্বৰ 4 ডিছকাছ কৰিম। ইয়াত কুৱেশ্যন নম্বৰ 4ত কৈছে ফাইণ্ড দ্য স্মলেষ্ট ইণ্টিজাৰ উইথ হুইচ দ্য ফলোইং নাম্বাৰছ আৰ টু বি মাল্টিপ্লাইড চ' ডেট দ্য বিকাম এ পাৰফেক্ট কিউব। কুৱেশ্যনত কি কৈছে, ইয়াত কেইটামান নাম্বাৰ দিয়া হৈছে আৰু এই নাম্বাৰকেইটা এটা পাৰফেক্ট কিউব নাম্বাৰ নহয়, ঠিক আছে। সেইটোক পাৰফেক্ট কিউব বনাব লাগিব। কেনেকৈ বনাব লাগিব? কিবা এটা নাম্বাৰ মাল্টিপ্লাই কৰি কিনে বনাব লাগিব। চ' কি নাম্বাৰ, কোনটো নাম্বাৰ মাল্টিপ্লাই কৰিলে মানে এইকেইটা পাৰফেক্ট কিউব বনি যাব, তোমাক সেইটো ক'ব লাগে, ঠিক আছে। চ' চাওঁ আমি এইটো কেনেকৈ কৰোঁ। কুৱেশ্যন নম্বৰ 4ত নাম্বাৰ 1 দিছে তোমাৰ 5, 3, 2, 4। এইটো তোমাৰ এটা পাৰফেক্ট কিউব নাম্বাৰ নহয়, এইটো আমাক পাৰফেক্ট কিউব বনাব লাগিব, ঠিক আছে। আমি এটা কথা জানো, পাৰফেক্ট কিউবৰ প্ৰাইম ফেক্টৰাইজ কৰিলে তাৰ প্ৰাইম ফেক্টৰছবিলাক ট্ৰিপলেট বনি থাকে। ট্ৰিপলেট মানে কি হয়, তিনিটাকৈ গ্ৰুপ বনি থাকে, ঠিক আছে। চ' আমি এইটো বনিছেনে নাই চাওঁ। যদি নবনে, যোনটো নাম্বাৰ আমাক প্ৰয়োজন হ'ব সেই নাম্বাৰটো আমি মাল্টিপ্লাই কৰি দিব পাৰিম। তেতিয়া প্ৰথমত আমি কি কৰিব লাগিব, ইয়াৰ প্ৰাইম ফেক্টৰ ওলাই ল'ব লাগিব। তো চাওঁ মই এতিয়া 5, 3, 2, 4ৰ প্ৰাইম ফেক্টৰবিলাক কি কি ওলায়, ঠিক আছে। 2 দি ডিভাইড কৰোঁ, 2 2 যা 4, 2 6 যা 12, 2 6 যা 12 এণ্ড 2 2 যা 4। এগেইন 2 1 যা 2, 2 3 যা 6, 2 3 যা 6, 2 1 যা 2। এতিয়া 1 3 3 1 কিহেৰে মাল্টিপ্লাই হ'ব? 11 দি মাল্টিপ্লাই হ'ব। 11 1 যা 11, এবাৰ তোমাৰ 23, 11 2 যা 22, আকৌ 11 1 যা 11, আকৌ 11 11 যা 121 হয়, ঠিক আছে। চ' ইয়াত আমি কি পালোঁ? ইয়াত আমি দুটা 2 পাইছোঁ প্ৰাইম ফেক্টৰ আৰু তিনিটা 11 পাইছোঁ। এটা 11, দুটা 11, এয়া তিনিটা 11। ইয়াত তুমি মন কৰা, ইয়াত আমাৰ এই তিনিটা 11ৰ এটা ট্ৰিপলেট ফৰ্ম হৈছে। ট্ৰিপলেট মানে কি? ট্ৰিপলেট মানে হৈছে গ্ৰুপ অফ 3, ঠিক আছে। মনত থকা TRIPLET। ট্ৰিপলেট ৱৰ্ডটোৰ অৰ্থ কি হয়, মিনিং কি হয়? গ্ৰুপ, GRUP, গ্ৰুপ অফ 3 নাম্বাৰ্ছ বুলি ক'ব পাৰোঁ তুমি, ঠিক আছে। তিনিটা নাম্বাৰ। তো আমি জানো যে কিউব, পাৰফেক্ট কিউব নাম্বাৰবিলাকৰ এনেকৈ গ্ৰুপ অফ 3 তিনিটা নাম্বাৰ বনি থাকিবই লাগিব। চ' ইয়াত 11 তিনিটাটো ধুনীয়াকৈ ট্ৰিপলেট বনিছে। ট্ৰিপলেট কোনকেইটা বনানে? এই 2 কেইটা বনানে, ঠিক আছে। এই 2 কেইটা বনানে। চ' ইয়াত আমাৰ দুটাটো অলৰেডি আছে। ট্ৰিপলেট বনাব হ'লে কি কৰিব লাগিব? আমি আৰু এটা 2 ইয়াত মাল্টিপ্লাই কৰি দিব লাগিব, হয় নাই? তো তোমাক এইটোৱে সুধিছে, কি মাল্টিপ্লাই কৰিলে ট্ৰিপলেট বনিব? এই আৰু এটা 2 এটা আহি গ'লে ইয়াত ট্ৰিপলেট বনি যাব, হয় নাই? দুটা আছে আৰু এটা 2 যদি আহি যায় তেতিয়াহ'লে এইটোও ট্ৰিপলেট বনি যাব। বুজি পালা তোমাক? এতিয়া আমি কিদৰে লিখিম ইয়াত? আমি গম পাই গ'লোঁ 2 এটা মিচিং আছে, 2টো তোমাৰ ট্ৰিপলেট বনালে, 2টো তিনিটা গ্ৰুপ বনালে। চ' 2 এটা মাল্টিপ্লাই কৰিব লাগিব। তো সেইটোৱে কথাটোৱে আমাক লিখি দিলে হৈ গ'ল। নিজৰ লেংগুৱেজত লিখিব পাৰা, মই যোনটো লিখিছোঁ সেইটোৱে লিখিব লাগিব বুলি কোনো কথা নাই, বাছ বুজি পোৱাকৈ লিখিলেই হ'ল। ইয়াত আমি কি লিখিম? দ্য স্মলেষ্ট ইণ্টিজাৰ, INTEGERS, ইণ্টিজাৰ্ছ উইথ হুইচ, ইণ্টিজাৰ্ছ নহয়, অকল ইণ্টিজাৰ, দ্য স্মলেষ্ট ইণ্টিজাৰ উইথ হুইচ 5 3 2 4 must be multiplied, MULTIPLIED, must be multiplied to make it a perfect cube is কিমান হ'ব? কিমান পাইছিলোঁ আনচাৰটো? আমি 2 পাইছিলোঁ, ঠিক আছে। এইদৰে লিখি দিলে হৈ গ'ল। কেনেকৈ কৰিব লাগিব বস্তুটো বুজি পাই গ'লা, হয় নাই? নেক্সটটো কৰি চাওঁ। প'ষ্ট কৰি কিনে তোমালোকে আগতে গোটেইকেইটা কুৱেশ্যন ট্ৰাই কৰা, তাৰপিছত তোমালোকে মিলাই কিনে চাবা ৰাইট হৈছে নে ৰং হৈছে, ঠিক আছে। নোৱাৰিলে মানে চাই কৰিবা। অ'কে, ইয়াত নাম্বাৰ 2ত তোমাক কুৱেশ্যনটো দিছিলে 3087, ঠিক আছে। চ' 3087ৰ এতিয়া প্ৰাইম ফেক্টৰ উঠাই লওঁ। 3087 আমাৰ কি নাম্বাৰ গৈ আছে? 7 8 9 10 18, 3 দি যাব, ডিভাইড হ'ব এইটো। 3 1 যা 3, 0, 3 যা 6, 6 7 8 27, 3 9 যা 27 হৈ গ'ল। আকৌ 3 ডিভাইড কৰোঁ, 3 3 যা 9, 3 4 যা 12, 3 3 যা 9, 343 ওলাই গ'ল। এইটো 7 দি ডিভাইড হ'ব। 7 7 4 28, 7 4 5 যাতো নহ'ব, 7 4 যা 28, কিমান কি থাকিলে? 20 29 30 31 32 30 34 63, 7 9 63 আৰু এইটো 7 7 যা 49। মই 3087ৰ প্ৰাইম ফেক্টৰত দুটা 3 পাইছোঁ আৰু তিনিটা 7 পাইছোঁ।
ঠিক আছে আচ্ছা ইয়াত চোৱা ইয়াত আমি এই 7 তিনিটাটো ট্ৰিপলেট বনিছে তিনিটা কিন্তু এই 3 দুটা বনা নাই হয়নে এই 3 দুটা বনা নাই ইয়াত আৰু এটা 3 লাগে ঠিক আছে আৰু এটা 3 লাগে গতিকে আমি কি মাল্টিপ্লাই কৰিব লাগে বুলি লিখিম দুটা 3 আছে আৰু এটা 3 থকা হ'লে আনসাৰটো আমাৰ হৈ গ'ল ঠিক আছে এটা 3 লাগে মনত থবা সো আমি এনেকৈ লিখি দিম therefore the smallest integer with which 3087 must be multiplied to make a perfect cube is কিমান কোনটো মিসিং আছিল 3 এটা মিসিং আছিল ঠিক আছে বুজি পাই গলা বস্তুটো তাৰ পাছত মই এতিয়া এটো ইৰেজ কৰি দিম থাৰ্ড কোৱেশ্চনটো কৰো তাৰ পাছত থাৰ্ড কোৱেশ্চনটো তোমাৰ কি দিছে 3125 3125 3125 একেই নিচিনাকৈ কৰিম আমি প্ৰাইম ফেক্টৰ ল'ম প্ৰাইম ফেক্টৰ লোৱাৰ পিছত আমি গম পাই যাম কি মাল্টিপ্লাই কৰিব লাগিব 5 6 7 8 9 11 5 দি ডিভাইড কৰোঁ 5 6 30 5 2 10 5 25 আকৌ 5 দি ডিভাইড হ'ব 5 1 5 5 2 10 5 25 again 5 5 2 10 5 25 5 25 কেইটা 5 পাইছোঁ 1 2 3 4 5 পাঁচটা 5 পাইছোঁ ইয়াৰ প্ৰাইম ফেক্টৰ এটা দুটা তিনিটা চাৰিটা পাঁচটা ঠিক আছে ইয়াত তোমাৰ এই তিনিটা 5ক মই এটা ট্ৰিপলেট বুলি ক'ব পাৰোঁ তিনিটা গ্ৰুপ বনিছে কিন্তু এই দুটা 5 ট্ৰিপলেট বনা নাই ঠিক আছে আৰু কি লাগে আৰু এটা 5 লাগে ইয়াত হয়নে সো আনসাৰটো কি হ'ব এটা 5 মাল্টিপ্লাই কৰি দিলে এইটো ট্ৰিপলেট বনি যাব বুজিছা তো আমি লিখিম তলত যে এটা 5 মাল্টিপ্লাই কৰি দিলে হৈ যাব বুলি কিনে সো নাম্বাৰটো কি হয় 3125 ইৰেজাৰ এইটো ইৰেজ কৰিব লাগিব এইটো ইৰেজ কৰিব লাগিব আৰু ইয়াৰ জেগাত আমি কি লিখিম the smallest number with which 3125 must be multiplied to make it a perfect cube is 5 ঠিক আছে একদম ইজি এনেকৈ লিখি দিবা তাৰ পাছত আমাৰ আৰু এটা কোৱেশ্চন লাষ্ট বাকি আছে কোৱেশ্চনটো কি হয় কোৱেশ্চনটো হয় আমাৰ 648 একে ধৰণে প্ৰাইম ফেক্টৰ কৰা প্ৰাইম ফেক্টৰ কৰি পেলাই কৈ দিয়া কি হ'ব আনসাৰটো কোনটো যোনটো ট্ৰিপলেট বনা নাই সেইটোৱে আমাৰ আনসাৰ হ'ব ঠিক আছে এইটো মোহাৰি লওঁ এইটো মোহাৰিব লাগিব এইটো একেবাৰে মই মোহাৰি লৈছোঁ I have erased all this so 648 2 3 is 6 2 2 is 4 2 4 is 8 2 1 is 2 2 6 is 12 2 2 is 4 2 is 16 2 1 is 2 81 is a odd number so it will not be divisible by 2 I have to divide it by 3 3 2 is 6 7 is 21 carry over so 3 7 is 21 and 3 9 is 27 and 3 3 is 9 so মই তিনটা 2 পাইছোঁ এটা দুটা তিনটা 2 পাইছোঁ আৰু এটা তিনটা চাৰিটা 3 পাইছোঁ এটা দুটা তিনটা চাৰিটা 3 পাইছোঁ ওকে এইটো এটা ইম্পৰ্টেণ্ট হয় চোৱা তুমি এতিয়া এই তিনটা 2 এটা ট্ৰিপলেট বনিছে এই তিনটা 3 এটা ট্ৰিপলেট বনিছে এই 3টো অকলশৰীয়াকৈ থাকি গ'ল হয়নে ইয়াত চোৱা মই এইটো অকণমান ইৰেজ কৰি দিম ওপৰত দেখক এই 3 এটা ইয়াত অকলে থাকি গ'ল সো 3 এটা অকলে থাকি গ'ল আৰু কেইটা 3 লাগে ট্ৰিপলেট বনিবলৈ আৰু ইয়াত তোমাৰ দুটা 3 লাগে বুজি পাইছা এটা 3 আছেতো ট্ৰিপলেট বনিবলৈ আৰু কিমানটা 3ৰ প্ৰয়োজন দুটা 3ৰ প্ৰয়োজন দুটা 3 মানে কিমান হ'ব 3 3 আৰু 9ৰ নেচেছিটিজ আছে সো ইয়াত আমি কি লিখিম the smallest number with which 648 must be multiplied to make it a perfect cube is 9 ঠিক আছে আৰু বুজি পাই গলা সিম্পল আছিলে আমি ৰিভিজন R1 তো কৰিছিলো এটা স্কয়াৰৰ কথা আছিলে এতিয়া আমাৰ কিউব এটো ভালকৈ বুজিলা নাই এটা কনফিউজ নহবা অকল এটা 3 নহয় আমাৰ দুটা 3 লাগিব 3 is 9 হ'ব আনসাৰটো ঠিক আছে তেতিয়া ট্ৰিপলেট বনিব okay I hope you have understood thank you for watching যদি কনসেপ্টটো বুজি পালা then please like share and subscribe কৰি দিবা